নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি শিকিছিলো ডেট আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি শিকিবলৈ যত্ন কৰো ডেট অফ বা ডোজ অফ আমি বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিম যদি আপুনি বাক্যবোৰত ডেট অফ ডোজ অফ ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহলে এই ভিডিঅ'টো এটা ছুটি আৰু ইন্টাৰেষ্টিং ভিডিঅ' আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাওক অতি সহজে ডেট অফ আৰু ডোজ অফ বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰিব আৰু আপোনাৰ মাইণ্ডত যদি কিবা কোৱেশ্চন আছে কিবা টপিক আছে তেতিয়াহলে এই ইনষ্টাগ্ৰাম আইডিটো ফলো কৰক এই ইনষ্টাগ্ৰাম আইডিটোত আপোনালোকে মেছেজ কৰি আপোনালোকৰ কোৱেশ্চন বা আপোনালোকৰ টপিকৰ বিষয়ে মোক জনাব পাৰিব আৰু ৰিসেন্টলি মই এই ইনষ্টাগ্ৰাম আইডিটোৰ জৰিয়তে আপোনালোকৰ বাবে কিছুমান ইম্পৰ্টেন্ট টপিক ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক ইনষ্টাগ্ৰামৰ জৰিয়তে দিবলৈ যত্ন কৰিম আৰু যদি এই ভিডিঅ'টো ভাল পাই লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকে ভিডিঅ'টো পজ কৰি এই সেন্টেন্সখিনি এবাৰ পঢ়ি চাবলৈ যত্ন কৰক সো প্ৰথম বাক্যটো চাওক প্ৰথম বাক্যটো কি কৈছে ৰামৰ বাকসটো হৰিৰ বাকসতকৈ ডাঙৰ সো তেনেকুৱা ক্ষেত্ৰত এইটো এটা কম্পাৰেটিভ ডিগ্ৰী আমি সেন্টেন্সটো কেনেদৰে ট্ৰান্সলেচন কৰিম আমি কম যে দা বক্স অফ ৰাম ইজ বিগাৰ দেন দা বক্স অফ হৰি দা বক্স অফ ৰাম ইজ বিগাৰ দেন দা বক্স অফ হৰি ৰামৰ বাকসটো হৰিৰ বাকসতকৈ ডাঙৰ বাক্যটো শুনিবলৈ শুদ্ধ নিচিনা লাগিছে কিন্তু আপোনালোকে বাক্যটোৰ এই অংশটো মন কৰক দা বক্স অফ ৰাম ৰামৰ বাকস দা বক্স অফ এইটো এটা হল নাউন এই নাউনটো আমি ৰিপিট কৰিলো এইখিনিত পুনৰবাৰ আমি একেটা নাউনকে সেন্টেন্সটোত এবাৰ ৰিপিট কৰিলো মানে দুবাৰ ইউজ কৰিলো সো গ্ৰামাৰৰ নিয়ম অনুসৰি আমি এটা নাউন কেতিয়াও আমি এটা বাক্যত ৰিপিট কৰিব নোৱাৰো যদি আমি এটা নাউন এটা বাক্যত দুবাৰ ৰিপিট কৰিব নোৱাৰো তেনেহলে আমি কি কৰিম কম্পাৰেটিভ ডিগ্ৰী সেন্টেন্স সো তেনেকুৱা ক্ষেত্ৰত আমি এই যিটো the box of আছে এই the box of or হলনি আমি ইউজ কৰিম that of so এইটোৱে হল correct method so আমি বাক্যটো কম যে the box of ram is bigger than that of hari মানে ৰামৰ বাকসটো হৰিৰ বাকসটোতকৈ ডাঙৰ কাৰণ আমি বাক্যটোত এবাৰ নাউনটো ইউজ কৰি দিয়াৰ পাছত গ্ৰামাৰৰ নিয়ম অনুসৰি একেটা নাউনকে আমি একেটা সেন্টেন্সত ৰিপিট কৰিব নোৱাৰো so it is our next sentence so next sentence to ki koise saok her handwriting is more beautiful than the handwriting of Seema baikko to saok ki koise her handwriting is more beautiful than the handwriting of Seema Seemar handwriting ot koi tair handwriting beshi dhuniya so saok her handwriting etu eta noun her handwriting as a noun hisabe use hoise tair hator akhor her handwriting is more beautiful than handwriting of আকৌ নাউনটো ইউজ কৰিলো আমি একেটা নাউনকে আকৌ ইউজ কৰিলো সো গ্ৰামাৰৰ নিয়ম অনুসৰি আমি একেটা নাউনকে ৰিপিট কৰিব নোৱাৰো তেতিয়া আমি কি কৰিম দেন দা হ্যান্ডৰাইটিং অৰ ঠাইত আমি ইউজ কৰিম that of আমি কম যে that of Seema সো আমি কম that of Seema so আমাৰ বাক্যটো হল her handwriting is more beautiful than that of Seema মানে Seemaৰ handwriting কৈ তাইৰ হাতৰ আখৰ বা handwriting বেছি ধুনিয়া এতিয়া এটা কথা মনত ৰাখিব যদি এই নাউনটো সদায় সিঙ্গুলাৰ হয় যদি সিঙ্গুলাৰ হয় so the box of singular the handwriting uncountable noun সদায় singular বুলি ধৰা হয় so singular যেতিয়া হ'ব singular হলে আমি ব্যৱহাৰ কৰিম সদায় that of গতিকে আমি এই বাক্য দুটাত that of ব্যৱহাৰ কৰিলো এতিয়া সব অন্য দুটা এক্সাম্পল সো নেক্সট 3 নম্বৰ এক্সাম্পল কি কৈছে সব the student of xyz college the students আছে students of xyz college কলেজৰ ষ্টুডেন্টস সকল কি হল are more intelligent than the students of ABC college so বাক্যটো সব কি কৈছে the students of xyz কলেজৰ ষ্টুডেন্ট সকল are more intelligent বেছি intelligent কাটকৈ than the students of ABC কলেজৰ ষ্টুডেন্টতকৈ so বাক্যটো সব কি কৈছে the students of এটো এটা নাউন এই নাউনটো আমি ৰিপিট কৰিছো নে কৰিছো the student of ABC college student ABC কলেজৰ ষ্টুডেন্টৰ কাৰণে আমি ইউজ কৰিলো সো একেটা নাউনকে ৰিপিট কৰিলো সো এতিয়া সক এটো হল প্লুৰেল নাম্বাৰ ষ্টুডেন্টস আছে ষ্টুডেন্টস থকা লগে লগে আমি ডেটৰ হলনি ইউজ কৰিম those of সো আমি কম those of ABC
college. So আমাৰ বাক্যটো হ'ব the students of XYZ college are more intelligent than those of ABC college. ABC কলেজৰ ছাত্ৰ-ছাত্ৰী সকলতকৈ XYZ কলেজৰ ছাত্ৰ-ছাত্ৰী সকল বেছি ইন্টেলিজেন্ট এটা সক নেক্সট সেন্টেন্স কি কৈছে the people of India ভাৰতীয় মানুহসকল are more honest বেছি হট কাটকৈ দেন দ্য পিপল অফ চাইনা চাইনাৰ মানুহতকৈ ভাৰতীয় মানুহসকল বেছি হট সো এতিয়া সক দ্য পিপল অফ এটো নাউন হয় দ্য পিপল অফ টু নাউন দ্য পিপল অফ ইণ্ডিয়া দ্য পিপল অফ টু নাউন এই নাউনটো আকৌ আমি ৰিপিট কৰিছো না বাক্যটোত কৰিছো দ্য পিপল অফ চাইনা কলো সো দ্য পিপল অফ চাইনা সো এটা সক দ্য পিপল অফ টু এই দ্য পিপল টু হোল প্লুৰেল নাম্বাৰ যেতিয়া প্লুৰেল নাম্বাৰ হৈ যাব তেতিয়া আমি যেটো এই নাউনটো ৰিপিট কৰিছিলো এই নাউনটোৰ হলনি আমি ব্যৱহাৰ কৰিম those of so আমাৰ বাক্যটো হ'ব people of India are more honest than those of China the people of India are more honest than those of China মানে চাইনাৰ মানুহতকৈ ভাৰতীয় মানুহসকল বেছি হট সো এনেদৰে আমি that of বা those of বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি কেনেদৰে that of বা those of ব্যৱহাৰ কৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু শেয়াৰ কৰিবলৈ সমুলি নাপাহৰিব সকলোৰে মাজত শেয়াৰ কৰক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু আপোনালোকে কমেন্টৰ জৰিয়তে আপোনালোকৰ টপিক বা আপোনালোকৰ কোৱেশ্যনৰ বিষয়ে মোক জনাব পাৰে বা অন্যথা আপুনি ইনষ্টাগ্ৰামত গৈ মোক মেছেজ কৰি জনাব পাৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰিলে অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও